নমস্কাৰ বন্ধু বান্ধৱীসকল আজি বহুত দিন বিৰতিৰ পিছত মই কিছু সময় উলিয়াই তোমালোকৰ মাজলৈ মূল্যবোধ শিক্ষা পাঠৰ প্ৰশ্ন উত্তৰসমূহ লৈ আহিছোঁ তাৰে প্ৰথমে আমি অতি চমু প্ৰশ্ন উত্তৰসমূহ আৰু চমু প্ৰশ্ন যিখিনি আছে সেইখিনি আলোচনা কৰিম আৰু দুই এদিনতে মই দীঘল প্ৰশ্ন উত্তৰখিনিও তোমালোকৰ মাজত দিম এতিয়া প্ৰথমৰ প্ৰশ্নটো আছে ভাৰতবৰ্ষৰ প্ৰাচীন শিক্ষা ব্যৱস্থাৰ মূল আধাৰ কি আছিল ইয়াৰে উত্তৰটো কি হ'ব ইয়াৰ উত্তৰটো হ'ব মূল্যবোধ শিক্ষা দুই নম্বৰ প্ৰশ্ন প্ৰথম অৱস্থাত মূল্য শব্দটো কি উদ্দেশ্যত ব্যৱহাৰ কৰা হৈছিল উত্তৰ অৰ্থনৈতিক উদ্দেশ্যত আৰু ইয়াতে মই তোমালোকক এটা এটা মেইন শব্দটোহে লিখি দিছোঁ উত্তৰত তোমালোকে পৰীক্ষাত সম্পূৰ্ণ বাক্যত লিখিবা আৰু এইখিনিতে আৰু এটা কথা কৈ থওঁ মোৰ যোনটো আগৰ পাঠ আছিলে কৈশোৰকাল আৰু ইয়াৰ উপযোগী শিক্ষা তাৰে মই তোমালোকক চমু প্ৰশ্ন আৰু অতি চমু প্ৰশ্ন উত্তৰখিনিহে দিলোঁ দীঘল প্ৰশ্ন উত্তৰখিনি দিয়া নহ'লে সেইখিনি মই পাছত তোমালোকক দি দিম তাৰপিছত আছে তিনি নম্বৰ প্ৰশ্ন নৈতিক শব্দটোৰ ইংৰাজী প্ৰতিশব্দ মৰেল শব্দটোৰ উৎপত্তি কোন ভাষাৰ পৰা হৈছে উত্তৰ লেটিন ভাষাৰ পৰা প্ৰশ্ন নম্বৰ চাৰি মহি তলস্তয়ৰ মতে সৌন্দৰ্যবোধ কি উত্তৰ মহি তলস্তৰ মতে সৌন্দৰ্যবোধ বস্তুনিষ্ঠ নহয় ইষ্ঠা আৰু গৱেষণা শিক্ষণ পৰিষদে কিমানটা মূল্যবোধ চিনাক্ত কৰিছে উত্তৰ চৌৰাশিতা তোমালোকে চাবাচোন তোমালোকৰ কিতাপৰ পাছফালে দহটামান মূল্যবোধৰ নাম তোমালোকক দি দিছে সেইকেইটা তোমালোকে ভালদৰে মুখস্থ কৰিবা মনত ৰাখিবা সেইকেইটা পৰীক্ষাত আহে তাৰপিছত দিছে চমু প্ৰশ্ন আদৰ্শবাদী দাৰ্শনিকসকলৰ মতে মূল্যবোধ কেইটা আৰু কি কি উত্তৰ আদৰ্শবাদী দাৰ্শনিকসকলৰ মতবাদসমূহ আধ্যাত্মিক মূল্যবোধৰ ওপৰত প্ৰতিষ্ঠিত আধ্যাত্মিক মূল্যবোধে বস্তুবাদী জগতখনৰ ওপৰত গুৰুত্ব নিদি মন বা আত্মাৰ বিকাশৰ ওপৰতহে গুৰুত্ব দিয়ে মনৰ নাইবা আত্মাৰ বিকাশেহে মানুহক উচ্চ স্তৰলৈ লৈ যাব পাৰে আৰু প্ৰকৃত সুখৰ সন্ধান দিব পাৰে আনহাতে বৰ্তমান যান্ত্ৰিক সভ্যতাই মানুহক বস্তুবাদী জগতখনৰ প্ৰতি বেছি আকৰ্ষিত কৰিছে যাৰ ফলত আধ্যাত্মিক মূল্যবোধৰ গুৰুত্ব কমি আহিছে বিলাসিতাপূৰ্ণ জীৱনৰ প্ৰতি মানুহ বেছি আকৰ্ষিত হৈছে আদৰ্শবাদীসকলে ভাবে যে আধ্যাত্মিক মূল্যবোধৰ অভাৱৰ বাবেই আজিৰ সমাজখন হৈ পৰিছে বিশৃংখল দুৰ্নীতিপৰায়ণ আৰু অনৈতিক আধ্যাত্মিক মূল্যবোধৰ বিকাশ হ'ব তেতিয়া যেতিয়া মানুহে মানুহক ভাল পাবলৈ শিকিব সহযোগিতা অহিংসা ভাৱ ভক্তি সংযম উদাৰতা আদি বৃদ্ধি হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কোৱাৰ দৰে কুকুৰ শ্ৰীগাল গৰ্দভৰো আত্মাৰাম জানিয়া সবাকো পৰি কৰিবা প্ৰণাম আৰু এইখিনিতে প্ৰথমৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে এতিয়া আহিছোঁ দুই নম্বৰ প্ৰশ্ন ভাৰতীয় দৰ্শনে মূল্যবোধক কেইটা শ্ৰেণীত ভাগ কৰিছে আৰু কি কি উত্তৰ ভাৰতীয় দৰ্শনে মূল্যবোধক চাৰিটা শ্ৰেণীত ভাগ কৰিছে আৰু সেইকেইটা হৈছে ধৰ্ম অৰ্থ কাম আৰু মুখ্য এতিয়া ধৰ্ম হৈছে নৈতিক মূল্যবোধ যিয়ে কি কৰে মানুহক কৰ্তব্য সম্পৰ্কে সকীয়াই দিয়ে বা সুকীয়াই দিছে এই মূল্যবোধক আন দুটা মূল্যবোধ অৰ্থ আৰু কাম এই অৰ্থ আৰু কামতকৈ শ্ৰেষ্ঠ বুলি গণ্য কৰা হয় প্ৰকৃততে অৰ্থ আৰু কাম চৰি কামক পৰিচালিত কৰিব লাগে ধৰ্মই অৰ্থাৎ নৈতিকতাই আন কথাত ভাল বা বেয়া কাৰ্যৰ পাৰ্থক্য নিৰ্ধাৰণ কৰে ধৰ্মই আকৌ মুখ্য হৈছে মানুহৰ জীৱনৰ চৰম উদ্দেশ্য লাভৰ উপায় যিটো মানুহৰ আত্মবোধৰ ওপৰত প্ৰতিষ্ঠিত এই চাৰিটাৰ উপৰি ভাৰতীয় জীৱন দৰ্শন প্ৰতিষ্ঠিত হৈছে তিনিটা প্ৰধান মূল্যবোধ সত্যম শিৱম আৰু সুন্দৰমৰ ওপৰত যাক কোৱা হয় মূল্যবোধৰ ত্ৰিনীতি বুলি এইখিনিতে দুই নম্বৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে প্ৰশ্ন নম্বৰ তিনি প্ৰকৃততে মূল্যবোধক কি দৃষ্টিকোণৰ পৰা বিচাৰ কৰা হয় উত্তৰ প্ৰকৃততে মূল্যবোধক সামাজিক দৃষ্টিকোণৰ পৰাহে বিচাৰ কৰা হয় মানুহ সামাজিক জীৱ গতিকে কেৱল ব্যক্তিৰ প্ৰয়োজন পূৰণৰ ধাৰণাৰে মূল্যবোধক বিচাৰ কৰিব নোৱাৰি ব্যক্তিৰ প্ৰয়োজন পূৰণ কৰা বস্তুক মূল্যৱান নহয় বুলি অৱশ্যে কব নোৱাৰি কিন্তু ব্যক্তিৰ প্ৰয়োজন পূৰণে যদি আহ আনৰ অপকাৰ কৰে বা সামাজিক জীৱনত অনিষ্ট সাধন কৰে তেনেহ'লে তেনে কাৰ্যৰ কোনো ধৰণৰ মূল্য আছে বুলিও ক'ব নোৱাৰি আৰু এইখিনিয়ে আছিলে তিনি নম্বৰ প্ৰশ্নৰ উত্তৰ এতিয়া আহিছোঁ প্ৰশ্ন নম্বৰ চাৰি সহজ অৰ্থত মূল্যবোধ মানে কি উত্তৰ সহজ অৰ্থত মূল্যবোধ হৈছে আমাৰ সামাজিক জীৱন সুস্থভাৱে পৰিচালনা কৰিবৰ বাবে বা সামাজিক জীৱন নিয়ন্ত্ৰণ কৰাৰ বাবে কিছুমান নীতি আৰু আদৰ্শ যিবোৰ মানুহে শিক্ষণ আৰু সামাজিকীকৰণৰ যোগেদি আয়ত্ব কৰে মূল্যবোধ হৈছে মানুহৰ জীৱনৰ কিছুমান নিৰ্দেশিকা নীতি যিবোৰ মানুহৰ দৈহিক মানসিক উন্নতি তথা সমাজৰ কল্যাণৰ বাবে হিতকৰ সমাজত প্ৰচলিত ধৰ্মীয় বিশ্বাস জীৱন দৰ্শন নৈতিক আদৰ্শ ৰাজনৈতিক আদৰ্শ আচাৰ ব্যৱহাৰ দৈনন্দিন জীৱনৰ কাৰ্যাৱলী এই সকলোবোৰ মূল্যবোধে সামৰি লয় আৰু এইখিনিতে চাৰি নম্বৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে এতিয়া আহিছো প্ৰশ্ন নম্বৰ পাঁচ মনোবিজ্ঞানীসকলে শিশুৰ নৈতিক বিকাশৰ বিষয়ে কেইটা আচৰণৰ কথা চিনাক্ত কৰিছে আৰু কি কি উত্তৰ মনোবিজ্ঞানীসকলে শিশুৰ নৈতিক বিকাশৰ বিষয়ে অধ্যয়ন চলাই চাৰিটা বিশেষ আচৰণৰ কথা চিনাক্ত কৰিছে আৰু সেইকেইটা হৈছে কি কি যে যুক্তিনিষ্ঠতা শিশুৱে সন্মুখীন হোৱা বিভিন্ন পৰিৱেশ যুক্তি নিষ্ঠভাৱে বিচাৰ বিশ্লেষণ কৰা সটো হৈছে পৰোপকাৰিতা অন্য মানুহৰ সুখ দুখৰ প্ৰতি সহানুভূতিশীল হোৱা আৰু প্ৰয়োজন সাপেক্ষে সহায় কৰা গ নম্বৰত আছে দায়িত্ববোধ সমাজত নিজৰ দায়িত্ব সম্পৰ্কে সচেতন হোৱা আৰু নিজে কৰা কামৰ ভুল ক্ৰুটিসমূহ স্বীকাৰ কৰি লোৱা তাৰপিছত পাঁচ নম্বৰ পইণ্ট হৈছে নৈতিক স্বতন্ত্ৰতা চৰি চাৰি নম্বৰটো নৈতিক স্বতন্ত্ৰতা নিজাববীয়াকৈ কোনো এক নৈতিক সিদ্ধান্ত লোৱাৰ ক্ষমতা আনৰ লগত আলোচনা কৰিলেও এনেধৰণৰ সিদ্ধান্তৰ সমস্ত দায়িত্ব ব্যক্তিয়ে নিজে স্বীকাৰ কৰি লোৱাৰ মানসিকতা আৰু এইখিনিয়ে আছিল পাঁচ নম্বৰ প্ৰশ্নৰ উত্তৰ আজিৰ ভিডিঅ'টোত ইমানেই থেংক ইউ